প্রধানমন্ত্রী মোদীকে আদরিবলৈ সাজু খানাপাৰা সজাই পৰাই তোলা হৈছে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰ খানাপাৰা জনসভাস্থলীত লগোৱা হৈছে মোদীৰ সুবিশাল প্ৰতিচ্ছবি জনতাৰ সমাগমৰ প্ৰতি লক্ষ্য ৰাখি পৰিসৰ বৃদ্ধি কৰা হৈছে খানাপাৰা খেলপথাৰত অহা কাইলৈ দেশৰ প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদীয়ে জনতাক সম্বোধন কৰিব খানাপাৰাৰ পৰা আৰু তাৰ প্ৰাকমুহূৰ্ত দেখিবলৈ পোৱা গৈছে এতিয়া যুদ্ধ সদৃশ এক পৰিৱেশ তৎপৰতা আৰু তাৰ মাজতে যাতে জনতাৰ এই ভাষণ প্ৰদান অনুষ্ঠান যাতে স্বচক্ষুৰে চাব পাৰে আৰু সকলো ব্যৱস্থা গ্ৰহণ কৰিছে দেখিব পোৱা গৈছে একেদৰে জনতাৰ সুবিধা হোৱাকৈ ভাঙি দিয়া হৈছে দেৱাল আৰু দেৱাল ভাঙি এতিয়া মূল পথৰ পৰাই জনতাই চাব পাৰিব প্ৰধানমন্ত্ৰীক সন্ধিয়া 6:15 উপস্থিত হ'ব মোদী মোদীক আদৰিবলৈ বিমানবন্দৰত সাজু কৰি ৰখা হৈছে বাৰে ৰহণীয়া কৃষ্টি সংস্কৃতি বিমানবন্দৰৰ পৰা জালুকবাৰী ভৰলুমুখ পানবজাৰ টিচি পইণ্ট হৈ জিএছ ৰোডত প্ৰৱেশ কৰিব মোদীৰ কনভয় সেয়ে সমগ্ৰ পথছোৱা ইতিমধ্যে নিশাৰ অন্ধকাৰত উজ্বলি থাকিব পৰাকৈ লগোৱা হৈছে বিভিন্ন লাইট সমান্তৰালকৈ দেওবাৰৰ মোদীৰ জনসভাক লৈ ইতিমধ্যে সাজু হৈ উঠিছে খানাপাৰা খানাপাৰা খেলপথাৰত পূৰ্বৰ সকলো অভিলেখ ভংগ কৰি নতুন ৰেকৰ্ড গঢ়াৰ লক্ষ্য প্ৰধানমন্ত্ৰী মোদীৰ জনসভাত নিশাই খানাপাৰা খেলপথাৰৰ দেৱাল ভাঙি পৰিসৰ বৃদ্ধি কৰা হ'ল ডেৰ লক্ষাধিক জনতাই যাতে সহজে প্ৰধানমন্ত্ৰীৰ ভাষণ শুনিব পাৰে তাৰ বাবে গ্ৰহণ কৰা হৈছে ব্যৱস্থা উজনি নামনিৰ পৰা অহা সকলোকে যাতে প্ৰৱেশ কৰিব পৰা যায় তাৰ সুবিধা কৰি দিব পৰা যায় তাৰ প্ৰতি লক্ষ্য ৰাখি এই ব্যৱস্থা গ্ৰহণ কৰিছে চৰকাৰে সেই উপলক্ষে পুৱাৰ পৰাই শ শ বনোৱা নিয়োগ কৰা হৈছে এইসমূহ পৰিষ্কাৰ কৰা আনফালে মহানগৰীৰ যান জঁটৰ যাতে কোনো সমস্যা নহয় তাৰ বাবেও মহানগৰীৰ যান বাহন আৰক্ষীয়ে ঘোষণা কৰিছে পথৰ কেতবোৰ নীতি নিৰ্দেশনা অহা কাইলৈ ৰাতিপুৱা 4 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে সেইখিনি বস্তুৰ কমাৰ্চিয়েল ভেহিকেল গুডছ কেৰিং ভেহিকেলখিনি অবষ্ট্ৰাকশ্যন থাকিব তাৰপাছত থাকিব কমাৰ্চিয়েল 3 চকাৰ ওপৰত কমাৰ্চিয়েল যিখিনি গুডছ আছে অহা কাইলৈ জি এছ ৰোড পাঞ্জাবাৰী বি বৰুৱা ৰোড জি এন বি ৰোড এম জি ৰোড এ টি ৰোড আৰু ডি জি ৰোড আজি 2 বজাৰ পৰা 10টালৈকে ৰাতি 10টালৈকে বন্ধ থাকিব আৰু অহা কাইলৈ একেকেইটা ৰাস্তাতে ৰাতিপুৱা 5 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে ৰেষ্ট্ৰিকশ্যন বাহাল থাকিব এনেদৰে দেওবাৰৰ মোদীৰ কাৰ্যসূচীক লৈ সাজু হৈছে চৰকাৰ তথা প্ৰশাসন কেমেৰা পাৰ্চন অঞ্জনৰ সহযোগত বলেন ভট্টাচাৰ্য আৰু প্ৰিন্সি কুমাৰ ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট